নমস্কাৰ সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আপোনালোকে যদি এনেকুৱা জোপোহা কেলেৰিয়াম কৰিব বিচাৰে তেতিয়াহ'লে ইয়াৰ মাটিখিনি আমি কেনেকৈ বনাব লাগে মই এতিয়া আপোনালোকক দেখুৱাম কেলেদিয়াম মই আজি আপোনালোকক এতিয়া ৰুই দেখুৱাম আৰু আপোনালোকৰ সিফালে বৰষুণ দিছে নাই আমাৰ ইফালে কিন্তু বৰষুণ খুব দি আছে আৰু বৰষুণত তেতিয়া কাম কৰিবলৈ খুব ভাল পাওঁ মই সেইকাৰণে বৰষুণতে জুতি কৰি আছোঁ আৰু কেলেডিয়াম এনেকুৱা বতৰত লগাব লাগে কাৰণ বৰষুণ দিছে বৰষুণটো পোৱাৰ লগে লগে খুব সোনকালে কেলেদিয়ামবোৰ বাঢ়ে আপোনালোকেও যদি লগাবলগীয়া আছে আজিয়ে পেলেডিয়ামখিনি লগাই ল'ম এনেকুৱা এক লিটাৰ এটা ৰঙৰ টেমাত এক টেমা লৈছোঁ ককপিট এক টেমা লৈছোঁ মাটি ইয়াত ৰাইচ সাঁজ আধা টেমা লৈছোঁ গোবৰ আধা টেমা লৈছোঁ আৰু পাৰ লাইটটো এমুঠি লৈছোঁ সেইটো অপচনেল দিলেও হ'ব নিদিলেও হ'ব আৰু ইয়াতে এতিয়া আমি ফাংগিচাইড পাউদাৰটো দিব লাগিব কাৰণ গোবৰত ফাংগাছ থাকে বা পোক পৰুৱা থাকে মাটিতো থাকে ৰাইচ সাঁজ গোটেইখিনিতে থাকে গতিকে আমি সেইখিনিৰ পৰা আমি যাতে হাত সাৰিব পাৰোঁ যাতে কেলাডি আমজোপা একো অনিষ্ট নহয় তাৰ কাৰণে আমি এনেকৈ চাৰ্ফ অলপমান দি লৈছোঁ এইটো মই আন্দাজত দিছোঁ আধা চামুচমান আপোনালোকে দি দিব পাৰে সদায় দি থকা নহয় সেইকাৰণে আন্দাজতে দি দিব পাৰোঁ আৰু আৰু এইকেইটা পুলি এতিয়া মই আপোনালোকক ৰুই দেখুৱাম এইটো তিনি ইঞ্চি পটত আছে আমি লগাম এতিয়া ছিক্স ইঞ্চি পটত এইটো ছয় ইঞ্চি টাব ল'লোঁ আৰু ইয়াৰ যিকেইটা হোল আছে শ'লকেইটাত আমি ইটা টুকুৰা দি ল'ব লাগে তেতিয়া পানীটো মানে ইয়াতে ৰৈ নাথাকে বাহিৰলৈ ওলাই যায় আমি যিকোনো পুলি ৰুৱাৰ আগতে বেলেগ এটা টাবলৈ যেতিয়া আমি চেঞ্জ কৰিবলৈ লওঁ তেতিয়া কি কৰিব লাগে টাবটোত মাটি দি এই টাবটো আমি বহাই চাব লাগে আৰু বহাই চালে যেতিয়া বোলে হৈছে এইটো চাইজতে আমি পুলিটো ৰুব লাগিব এই পুলিটো এই টাবটোৰ পৰা উলিয়াই ল'ব লাগে আগতীয়াকৈ উলিয়াই যদি আমি টাবটোত লগাবলৈ লওঁ আকৌ মাটি কম হৈছে বুলি পুলিটো বাহিৰলৈ উলিয়াই আনি আকৌ মাটি দিওঁ তেনেকৈ কৰিলে মানে পুলিটোৱে অলপমান কষ্ট পাব কষ্ট পালে পুলিটো মৰি যোৱা মানে সম্ভাৱনা থাকে সেইটো কাৰণে আপোনালোকে একেবাৰেই মাটিখিনি এনেকৈ লৈ ল'ব লৈ এনেকৈ জোখ এটা লৈ ল'ব জোখটো ল'লে তেতিয়া আমি একেবাৰেই টাবটো ইয়াৰ পৰা উলিয়াই ইয়াত ৰুব পৰা হয় সেইটো ছিষ্টেমত আপোনালোকে ৰুব তেতিয়া মাটিটো ৰৈ যাব আৰু আমি পুলিটো এইধৰণেৰে উলিয়াই ল'ব লাগিব যাতে পুলিটো অকণমানো কষ্ট নাপায় আৰু মাটিখিনিও ইয়াৰ পুলিটোৰ পৰা আঁতৰি নাযায় তেনেকৈ আমি লাহেকৈ থ'ব লাগিব ইয়াত আমি লাহেকৈ থ'লোঁ থোৱাৰ পাছত মাটি ছাইডত দি দিলে হৈ গ'ল আৰু ঠাই কেলেডিয়ামবোৰ ৰুবলৈ হ'লে সদায় এনেকুৱা ধৰণেৰে মাটি ৰেডি কৰিব লাগিব অঁ তাৰপাছত আপোনালোকে এবেলা ৰ'দ পৰাকৈ টাবটো থ'ব কিন্তু বৰষুণৰ পানী পৰিব লাগিব বৰষুণৰ পানী পৰা ঠাইত ৰাখিব তেতিয়া দেখিব কেলেডিয়ামত খুব ধুনীয়াকৈ পুলি ওলাইছে আৰু গ্ৰথটো খুব সোনকালে হৈছে লগতে গছজোপাও জোপোহা হয় সোনকালেই ডাঙৰ হৈ আহিব গতিকে আজিলৈ আহিছোঁ যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব